Hello friends, good morning. কি খবৰ আপোনালোকৰ? I hope আপোনালোক সকলো খুবই ভালে আছে. So আজি পুৱাই পে আপোনালোকৰ সন্মুখত মই মেখেলা চাদৰ পিন্ধি আহিছো আৰু গেছ কৰিব পাৰিছে না নাই মই আজি মেখেলা চাদৰ পিন্ধি ওলাইছো. অকল মই নহয় মই লগৰ কেইজনেও মেখেলা চাদৰ পিন্ধি ওলাইছে. So আজি আমি গৈ আছো মানে প্ৰিভিউ সেলিব্ৰেচন কৰিবলৈ আমাৰ কলেজত প্ৰত্যেকবাৰে প্ৰিভিউ সেলিব্ৰেচন হয় আৰু হেয়া আমি গৈ আছো মৰ্নিংতে. মৰ্নিঙো নহয় ইমানো মৰ্নিং নহয় 10টা বাজিছে কিন্তু চাওকনে কোৱালি আছে আজি চাগে ৰদ উঠে আৰু এইফালে ইমান মানুহ আহিছে মানে চবে আহি গৈছে ইমান মানুহ মানে আমাৰ কলেজৰ মানে ষ্টুডেণ্টবোৰে আৰু বলক আপোনালোকক দেখাও আমাৰ কলেজৰ প্ৰি মাঘ বিহু চেলিব্ৰেশ্যন কেনেকৈ হয়। অকল অকল এইটো বিহু নহয় চব বিহুৱে চেলিব্ৰেশ্যন হয় কি প্ৰি বিহু কি পষ্ট বিহু চব হয় আৰু এয়া চাইছে এইটো কি কয় টেকেলি ভাঙা না কি কয় সেইটো খেল হ'ব আৰু কণী কণী ভঙা খেল হ'ব তাৰপিছত মল্ল যুঁজ হ'ব বিস্কুট খোৱাটো যে এটা মানে বিস্কুট খাই যে এটা খেল আছে সেইটো হ'ব চব খেল হ'ব আপোনালোকৰ এটাৰ পিছত এটা দেখাই থাকিম চ' আপোনালোকে চাই থাকক আৰু মই ইমান বক বক নকৰোঁ আপোনালোকে চাই থাকক ফাৰ্ষ্ট টু লাষ্ট আৰু এইবোৰ যে চাইছে এইবোৰ হয় যোনে মানে ফাৰ্ষ্ট হ'ব বা ছেকেণ্ড হ'ব ইহঁতৰ কাৰণে মানে গিফ্ট সিহঁতক গিফ্ট দিব খেলত যিয়ে জিতব আৰু মানে ফাৰ্ষ্ট হ'ব বা ছেকেণ্ড হ'ব সিহঁতক গিফ্ট দিব আৰু এইফালে চবে মানে ৰাউণ্ডকৈ থিয় হৈ আছে মানে এতিয়া মেজি জ্বলাব আৰু চবে ৰাউণ্ডকৈ থিয় হৈ আছে আৰু ইয়াতে বহুত কেইজন গেষ্টো আহিছে চ' আপোনালোকে চাই থাকক ফালে আকৌ নিউজ চেনেলো আহিছে নিউজ কৰি আছে চ' খুব সুন্দৰ এটা পৰিৱেশ কিন্তু আজি যদি অলপ যদি ৰদ উঠিল হয় মানে আজি মানে পূৰা বেষ্ট প্ৰিভিউ চেলিব্ৰেশ্যন হ'ল হয় মানে বহুত ঠাণ্ডা আজি সেইকাৰণে মানে অলপ কেনে লাগছে আৰু বাকীবোৰো নাজানো মোৰ ঠাণ্ডা লাগছে আৰু সেই ক'লোঁ আৰু চাওক এইফালে চব কি কয় ধূপ না ধূপ ধূনা দি আছে এয়া চাইছেনে আমাৰ গেছবোৰ গৈ আছে এতিয়া মেজি জ্বলাবলৈ মানে অনলি গেষ্ট নহয় আমাৰ যিমানবোৰ টিচাৰ আছে ফাৰ্মাচী চলবুক ক্লাছ নাৰ্ছিং চব টিচাৰবোৰ গৈ আছে চবকে মাতিছে চ' এতিয়া মেজি জ্বলাব আপোনালোকে চাই থাকক আৰু আপোনালোকৰ তাৰ বিহু কেনেকৈ হ'ল প্লিজ কমেণ্ট কৰি জনাবচোন আৰু আমাৰ কলেজৰ প্ৰিভিউ চেলিব্ৰেশ্যন কেনেকুৱা হৈছে মানে কেনেকুৱা হ'ব আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব আপোনালোকৰ কোনো যদি কোনোবা ষ্টুডেণ্টে চাই আছে সিহঁতৰ কলেজৰ যদি তোমালোকৰ কলেজত বা আপোনালোকৰ কলেজত যদি এনেকুৱা প্ৰিভিউ চেলিব্ৰেশ্যন হয় মানে জনাবচোন কোন কোন কলেজত তেনেকুৱা প্ৰিভিউ চেলিব্ৰেশ্যন হয় আমাৰ কলেজত কিন্তু প্ৰত্যেকবাৰে হয় দেই মানে যিকোনো বস্তু মানে যিকোনো বিহু হওক খ্ৰীষ্টমাছ হওক চব বস্তু মানে পূজা হওক চব ইয়াতে চেলিব্ৰেশ্যন কৰে এইটোৰ কাৰণে বহুত ভাল আৰু এইফালে চাইছে
I'm going to go to the camera. I'm going to go to the camera.